নমস্কাৰ বন্ধুই, ওয়েলকাম টু ৰোমান্স আপডেট। আজি আপোনালোকক লৈ আহিছোঁ বোকাখাট নগৰৰ বাৰোৱাৰী পূজা মণ্ডপ আছে, আৰু এই বাৰোৱাৰী পূজা মণ্ডপত অনুষ্ঠিত হৈছে শ্ৰী শ্ৰী সত্যনাৰায়ণ দেৱতাৰ পূজা। আৰু আপোনালোকক কওঁ যে বোকাখাট মহকুমা ব্ৰাহ্মণ সমাজৰ উদ্যোগত বোকাখাট বাৰোৱাৰী পূজা সমিতি আৰু বোকাখাট নাট্য মন্দিৰৰ সহযোগত বোকাখাটবাসী ৰাইজৰ কল্যাণাৰ্থে আয়োজন কৰিছে শ্ৰী শ্ৰী সত্যনাৰায়ণ পূজাভাগ। আমি দেখুৱাবলৈ যত্ন কৰিছোঁ এই সন্ধ্যাৰ সময়ত ইয়াৰ বহু ভক্তই ইয়াত চাকি বন্তি জ্বলাই শ্ৰী শ্ৰী সত্যনাৰায়ণ ভগৱানৰ পূজা অৰ্চনা কৰিছে। আমি পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিছোঁ। এয়া শ্ৰী শ্ৰী সত্যনাৰায়ণ দেৱতাৰ পূজা অৰ্চনা কৰিলে মনৰ বাঞ্ছা পূৰ্ণ হয়, গতিকে সকলো বোকাখাটবাসী ৰাইজৰ যাতে মংগল হয় তাৰ বাবে উদ্যোক্তাসকলে কামনা কৰিছে। আৰু সমূহ বোকাখাটবাসীৰ কল্যাণাৰ্থে আচলতে শ্ৰী শ্ৰী সত্যনাৰায়ণ ভগৱানৰ পূজাৰ আৰম্ভ হৈছে। আমি দেখুৱাবলৈ যত্ন কৰিছোঁ, বহু ভক্ত ইয়াতে সত্যনাৰায়ণ ভগৱানৰ চৰণত আশীৰ্বাদ ল'বলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে। আমি পোনপটীয়াকৈ ৰোমান্স আপডেট ইউটিউব চেনেলৰ ভিউৱাৰ্ছ আৰু ৰোমান বৰুৱা পেজৰ সকলো ভিউৱাৰ্ছক দেখুৱাবলৈ যত্ন কৰিছোঁ একে সুন্দৰ সন্ধিয়াৰ সুন্দৰ পৰিৱেশ, এটা ভক্তিভৰা প্ৰণাম জনাইছোঁ আপোনালোককো, আৰু আপোনালোকৰো যাতে মংগল হয় তাৰ বাবেও ভগৱন্তৰ ওচৰত সত্যনাৰায়ণ ভগৱানৰ ওচৰত আমি কামনা কৰিছোঁ। আমি কথা পাতিবলৈ যত্ন কৰিম বোকাখাট মহকুমা ব্ৰাহ্মণ সমাজৰ যি বিষয়ববীয়াসকল আছে তেখেতসকলৰ। বোকাখাটবাসী ৰাইজলৈ প্ৰথমতে নমস্কাৰ জনাইছোঁ। বোকাখাট মহকুমা ব্ৰাহ্মণ সমাজ বাৰোৱাৰী পূজা কমিটি আৰু বোকাখাট নাট্য মন্দিৰৰ সহযোগত আমি সমগ্ৰ বোকাখাটবাসীৰ কল্যাণাৰ্থে আমি শ্ৰী শ্ৰী সত্যনাৰায়ণ দেৱতাৰ চৰণত আজি এপাহি বন্ধপুষ্পৰে তেওঁৰ পূজা আয়োজন কৰিছোঁ। এই পূজাস্থলীৰ আমি সকলো বোকাখাটৰ বাকী ৰাইজৰ মংগল কামনা কৰিছোঁ। সকলোৰে ভাল হওক, আহিব লগা দিনবোৰ সুখৰ হওক, শান্তিৰে হওক, এই আমাৰ সকলোৰে প্ৰতি মানে প্ৰাৰ্থনা। সত্যনাৰায়ণ পূজাভাগ ইয়াত অনুষ্ঠিত কৰিছে, কি কি কাৰ্যসূচী হ'ব? জয় জয়তেই সমূহ বোকাখাটবাসী তথা সমূহ অসমবাসীক আন্তৰিক শ্ৰদ্ধা সহকাৰে যোগাসমান কৰিবলৈ ইচ্ছা কৰিছোঁ যে আজি বুদ্ধ পূৰ্ণিমাৰ দিনা আমি গত বছৰো তেনেধৰণে বোকাখাট নকৰাম বুলি ক্ৰমত কুমাৰ বোকাখাট বাৰুৱাৰী পূজা মণ্ডল নাট্য মন্দিৰৰ সহযোগত আমি এভাগী মানে নাৰায়ণ ভগৱন্তৰ চৰণত এপাহি গণ্ডপুষ্পৰ আগ্ৰহলৈ দিম বুলি আমি যোৱা বছৰ ভাবিছিলোঁ। গতিকে যোৱা বছৰ আমাৰ কিছু অসুবিধাৰ কাৰণে আমি একেলগে কৰিব নোৱাৰিলোঁ। এইবাৰ সেইকাৰণে আমি সকলোৰে সহযোগত এইবাৰ এপাহি গণ্ডপুষ্পত ভগৱন্তৰ চৰণত আগবঢ়াম বুলি ভাবিছিলোঁ, আৰু সেইটো কাৰণে আমি চেষ্টা কৰিছিলোঁ। আৰু আজি এই বাৰোৱাৰী পূজা মণ্ডপত বোকাখাট বাসীয়ে সকলো ৰাইজৰ মানে অনুদানেৰে আমি এই পূজাভাগ আজি ইয়াত অনুষ্ঠিত কৰিছোঁ, আৰু ভগৱন্তৰ শ্ৰীচৰণত এই গণ্ডপুষ্প পাৰি কাম কাৰুকাৰ্যখিনি আগবাঢ়ি আছে, পূজাৰীয়ে পূজাভাগ কৰি আছে। সমূহ বোকাখাটবাসী তথা সমূহ অসমবাসী ৰাইজৰ মংগলৰ কামনা কৰি আমি এই পূজাভাগৰ মানে চিন্তা কৰিছিলোঁ, আৰু আমি আশা কৰিছোঁ যে সমূহ ৰাইজৰ আশীৰ্বাদ আমি পাম, আৰু আগন্তুক দিনতো যাতে আমি যাতে এই পূজাভাগ এনেধৰণে মানে চলাব পাৰোঁ সেইটো ৰাইজৰ ওচৰত আমি আশীৰ কামনা কৰিছোঁ। আৰু যি অসমত মানে ইটো সিটো বিভিন্ন ধৰণৰ মানে অসুৰি শক্তি আমাক ঈদত আমাৰ অসুবিধাত পেলাইছে বা আমাৰ উপকাৰ হৈছে, যাতে ভগৱন্তই আমাৰ সকলো নাশ কৰক আৰু সকলোকে শান্তি দিয়ক, আমি এইটোৱে কামনা কৰোঁ। ধন্যবাদ। এই আমাৰ এই এজন সদস্য হিচাপে মই যোৱাষাৰ এইটোৱে কৈছোঁ, বোকাখাট নগৰাঞ্চলিক বোকাখাট মহকুমা ব্ৰাহ্মণ সমাজ আৰু বোকাখাট বাৰোৱাৰী পূজা মণ্ডপৰ সদস্য হিচাপে মই এই যোৱাষাৰে মানে আপোনাৰ ওচৰত ব্যক্ত কৰিছোঁ। ধন্যবাদ জনাইছোঁ। ভগৱানৰ পূজা অৰ্চনা আৰম্ভ হৈছে, আমি অলপকৈ পৰিৱেশটো আপোনালোকলৈ শ্বেয়াৰ কৰি দিছোঁ। ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। বহু ভক্তই তেওঁলোকৰ মনৰ বাঞ্ছা পূৰণৰ বাবে চাকি বন্তিৰে শৰণাপন্ন হৈছে সত্যনাৰায়ণ ভগৱানৰ চৰণত। আমি দেখুৱাবলৈ যত্ন কৰিছোঁ এক সুন্দৰ পৰিৱেশ, যি পবিত্ৰ জেঠ মাহৰ পবিত্ৰ দিনটোত, বুদ্ধ পূৰ্ণিমাৰ দিনটোত এনেদৰে শ্ৰী শ্ৰী সত্যনাৰায়ণ ভগৱানৰ পূজা অৰ্চনা বোকাখাট বাৰোৱাৰী পূজা মণ্ডপত আৰম্ভ হৈছে। আমি পোনপটীয়াকৈ অলপ দেখুৱাবলৈ যত্ন কৰিছোঁ, আৰু আপোনালোকে য'তে আছে তাৰে পৰা ভগৱানৰ চৰণত সেৱা আগবঢ়াওক, মনৰ বাঞ্ছা পূৰ্ণ হ'ব। বহু ভক্তই সন্ধিয়াৰ ওপৰত এয়া ভিৰ কৰা পৰিলক্ষিত হৈছে। আমি পোনপটীয়াকৈ অলপ পৰিৱেশ দেখুৱাইছোঁ।
Thank you.